হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেলৰ আন এটি ভিডিঅ'লৈ। আজি এটা চাটনি ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আজি বনাবলৈ লৈছোঁ গোটা মগুৰ চাটনি। গোটা মগু এনেদৰে চাটনি বনাই খাই বৰ ভাল লাগে। আশা কৰোঁ আপোনালোকেও এই ৰেচিপিটো ভাল পাব। আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এই চাটনিখন বনাবৰ বাবে মই লৈছোঁ সৰু বাতিৰে এবাতি গোটা মগু। এইখিনি মই গোটেই ৰাতিটোৰ বাবে পানীত তিয়াই ৰাখিছিলোঁ। তাৰপিছত ভালদৰে ধুই পানীৰ পৰা টুকি লৈছোঁ। আন্দাজমতীয়া নিমখ লৈছোঁ, কেইখিলামান মান ধনিয়াৰ পাত লৈছোঁ, অকণমান আদা, কেইফুটামান নহৰু, কেইটামান কেঁচা জলকীয়া লৈছোঁ, অকণমান কুটি লোৱা নাৰিকল লৈছোঁ আৰু লৈছোঁ 2 চামুচ নেমুৰ ৰস। এতিয়া এই সকলোখিনি এটা মিক্সি জাৰত দি দিছোঁ। গোটা মগু খোৱা আমাৰ শৰীৰৰ কাৰণে বহুত ভাল, কিন্তু বহুতে কেঁচাই খাবলৈ বেয়া পায়। তেতিয়া তেওঁলোকে এনেধৰণে চাটনি বনাই খাব পাৰিব। একেবাৰে শেষত এতিয়া ইয়াত 3 চামুচমান জোখৰ পানী দিছোঁ। এতিয়া এইখিনি ভালদৰে পিচি ল'ম। এয়া গোটেইখিনি ধুনীয়াকৈ পিচি ল'লোঁ। এয়া আমাৰ গোটা মগুৰ চাটনিখন খাবৰ বাবে প্ৰস্তুত হৈ গৈছে। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল। যদিহে ভাল লাগিল তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আজি আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ আহোঁ। ধন্যবাদ।